হয় বাৰু আপোনালোকৰ এছ এইচ জি মটিভেশ্যনৰ দিনত আজি আমি আলোচনা কৰিম মুখ্যমন্ত্ৰী ডাঙৰ যি দহ হাজাৰ টকা দিম বুলি কৈছিলে মহিলাসকলক তেওঁলোকক কেতিয়া দিব অকল বিহালী ডিষ্ট্ৰিকতে তেওঁলোকে ডিষ্ট্ৰিবিউট টকাটো কৰিছে তেওঁলোকে কৈছিলে যে এক এপ্ৰিলত সকলোকে টকাটো ডিষ্ট্ৰিবিউট কৰিব কিন্তু এতিয়া তেওঁলোকে সকলোকে ডিষ্ট্ৰিকিউট তেওঁলোকে টকাটো ডিষ্ট্ৰিবিউট কৰা নাই কিয় কৰা নাই কাৰণ তেওঁলোকৰ এতিয়া পঞ্চায়ত ইলেকশ্যন আহি আছে বা পঞ্চাছ লেকশ্যনৰ পিছতো তেওঁলোকে বাকী টকাটো ডিষ্ট্ৰিবিউট কৰিব কাৰণ তেওঁলোকৰ বাজেটৰ কথা আছে বাজেট মতে তেওঁলোকে এতিয়া গুটি টকাটো দিব নোৱাৰিব বিহালী ডিষ্ট্ৰিক্টত ডিষ্ট্ৰিটীয় সকলো মহিলাও তেওঁলোকে এতিয়ালৈকে পোৱা নাই তাৰপিছত বাকী বাকী ডিষ্ট্ৰিক্টবিলাকত ডিষ্ট্ৰিবিউট কৰিব সেইকাৰণে এই টকা কেতিয়া দিব তাৰ কাৰণে মুখ ডাঙৰীয়া ঘোষণা কৰিছে যে তেওঁলোকে ছেপ্টেম্বৰ বা অক্টোবৰ মাহতে এই টকাটো ডিষ্ট্ৰিবিউট কৰিব কাৰণ এতিয়া পঞ্চায়ত ইলেকশ্যন চলিব পঞ্চায়ত ইলেকশ্যন ৰিজাল্ট ঘোষণা কৰিব নতুন কমিটি গঠন হ'ব তাৰপিছত তেওঁলোকে টকাটো ডিষ্ট্ৰিবিউট কৰাৰ কাৰণে তৈয়াৰী হ'ব আৰু এতিয়াও তেওঁলোকে পূৰা ডিষ্ট্ৰিকত টকাটো নিদিয়ে এতিয়াও তেওঁলোকে ডিষ্ট্ৰিক্ট বাছনি কৰিব ডিষ্ট্ৰিক্ট বাছনি কৰি কেইবাটাও জেগাতো তেওঁলোকে প্ৰথমে দিব আৰু যাৰ যাৰ নাম এই ডিষ্ট্ৰুত অহা নাই দহ হাজাৰ টকাৰ লিষ্টত যাৰ যাৰ নাম অহা নাই তেওঁলোকৰ পঞ্চায়ত ইলেকশ্যনৰ পিছত আকৌ লিষ্ট ওলাব সেই লিষ্টত তেওঁলোকে দহ হাজাৰ টকাটো দিব আৰু লিষ্টমতে তেওঁলোকে যিখিনি কাম কৰিব লাগে সেইখিনি কৰি পেলাই দহ হাজাৰ টকাৰ কাৰণে তেওঁলোকে ফৰ্মটো ফিল আপ কৰিব পাৰিব গতিকে যিসকলে ফৰ্ম ফিল আপ কৰিছে তেওঁলোকে সকলোৱে পাব যদি কোনোবাই নাপায় তেন্তে তেওঁলোকৰ ফৰ্মত কিবা ভুল হৈছে নহ'লে তিনিটা ল'ৰা ছোৱালীয়ে আছে নহ'লে ষাঠি বছৰৰ ওপৰত তোমাৰ মহিলা হৈছে ষাঠি বছৰৰ ওপৰত হ'লেও তেওঁলোকে টকাটো নিদিয়ে কাৰণ তেওঁলোকৰ মতে ষাঠি বছৰ হ'লে সেই মহিলা টকাটো লৈ পেলাই একো কাম কৰিব নোৱাৰিব গতিকে এই তিনিটা ভুল যদি আপোনালোকৰ হোৱা নাই তেন্তে আপোনালোকে দুহেজাৰ টকাটো পাব আৰু লিষ্টৰ যাৰ যাৰ নাম অহা নাই তেওঁলোকে ভয় খাব নালাগে পঞ্চায়ত ইলেকশ্যনৰ পিছতে লিষ্টটোত নাম ওলাব আৰু আপোনালোকৰ নাম আহিব গতিকে ৰেডি থাকক যোনে যোনে যেতিয়ালৈকে দহ হাজাৰ টকা পোৱা নাই তেওঁলোকে ছেপ্টেম্বৰ বা অক্টোবৰ মাহতে টকাটো লাভ কৰিব যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ